সম্পদ সম্প্ৰসাৰণৰ নামত গোৱালপাৰা জিলাত চলিছে বনধ্বংস যজ্ঞ আৰু খোদ বন বিভাগে এই বনধ্বংস কৰা দেখিবলৈ পোৱা গৈছে কাৰণ যি চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণ হ'ব আৰু সেই সম্প্ৰসাৰণৰ কাৰণে ইতিমধ্যে হাজাৰ হাজাৰ শাল গছ কাটি তহিলং কৰা হৈছে ৰাধাচূড়া কৃষ্ণচূড়া সোণাৰুকে ধৰি সকলোবোৰ গছ কাটি তহিলং কৰিছে এতিয়া দেখিবলৈ পোৱা গৈছে এক অচিন ৰাস্তা হৈ পৰিছে অচিন পথ হৈ পৰিছে সোতৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এই সোতৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া দুয়োকাষে কেৱল ধ্বংসলীলা দেখিবলৈ পোৱা গৈছে আৰু মোৰ সতীৰ্থই দেখুৱাব এনেধৰণে এতিয়া শাল গছসমূহ কাটি তহিলং কৰা হৈছে আৰু হাজাৰ হাজাৰ শাল গছ এনেধৰণে যি ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আছিলে এই শাল গছসমূহ কাটি এতিয়া এনেধৰণে খাস্তাং কৰা হৈছে আৰু কেৱল উন্নয়নৰ নামতে বন ধ্বংস কৰিছে চৰকাৰখনে কোনো ধৰণৰ উন্নতমানৰ টেকন'লজি ব্যৱহাৰ নকৰাকৈ এনেধৰণে বন ধ্বংস কৰি ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ ব্যৱস্থা কৰিছে বনৰীয়া হাতীৰ আৱাসস্থল বুলি কোৱা হয় এই বৰজাৰ বনাঞ্চল যি বৰজাৰ বনাঞ্চলতে এনেধৰণে কাটি তহিলং কৰা হৈছে যিসমূহ গছ আৰু এই হস্তি কৰিডৰ বুলি কোৱা হয় হস্তি কৰিডৰ হয় এটা এলিফেণ্ট কৰিডৰ হয় যিটো সোতৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু এই সোতৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটোৱে কাটি যি গছ কাটি তহিলং কৰিছে লগতে সোতৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো এনেধৰণে যি চাৰিলেনযুক্ত যি যি পথ নিৰ্মাণ কৰিব তাৰ কাৰণে ডিভাইডাৰ দিয়া হ'ব মাজত আৰু ডিভাইডাৰ দিলে আচলতে কি ধৰণে হাতীবোৰ অহা যোৱা কৰিব মেঘালয়ৰ পৰা অসমলৈ বা অসমৰ পৰা কি ধৰণে মেঘালয়লৈ হাতীবোৰ অহা যোৱা কৰিব তাক লৈ বিভিন্ন লোকৰ প্ৰশ্ন উত্থাপিত হৈছে আৰু হাতীবোৰ যদি অহা যোৱা কৰিব নোৱাৰে তেতিয়াহ'লে গোৱালপাৰা জিলাখনত আগৰে পৰা যিধৰণে হাতী মানুহৰ সংঘাত চলি আছিলে সেই সংঘাত কিন্তু দুগুণে যে বৃদ্ধি হ'ব সেয়া 100% নিশ্চিত হৈ পৰিছে কাৰণ হাতী মানুহৰ সংঘাতৰে জৰ্জৰিত গোৱালপাৰা জিলাখন কিন্তু প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ আছিল এই গোৱালপাৰা জিলা কিন্তু সেই প্ৰাকৃতিক সৌন্দৰ্য যেন এতিয়া নাইকিয়া কৰিছে খোদ চৰকাৰখনে প্ৰাকৃতিক সৌন্দৰ্য ধ্বংস কৰি কেৱল উন্নয়নৰ নামত ৰাস্তা সম্প্ৰসাৰণৰ নামত এনেধৰণে হাজাৰ হাজাৰ শাল গছ কাটি তহিলং কৰিছে আৰু সেইখন গোৱালপাৰা জিলাই যিখন গোৱালপাৰা জিলাত জনাজাত হাতী মানুহৰ সংঘাতৰ বাবে মৃত হাতী মানুহৰ সংঘাতৰে জৰ্জৰিত হৈ থকা গোৱালপাৰা জিলাবাসী ৰাইজ আৰু যি হাতী মানুহৰ সংঘাত সেয়া কিন্তু পৰৱৰ্তী সময়ত দুগুণে যে বৃদ্ধি হ'ব সেয়া 100% নিশ্চিত আৰু এনেধৰণে এতিয়া দেখিবলৈ পাইছে আপোনালোকে গছসমূহ কাটি থকা হৈছে তহিলং কৰা হৈছে প্ৰাকৃতিক যি সেউজীয়া পৰিৱেশ সেই সেউজীয়া পৰিৱেশ নাইকিয়া হৈছে আৰু এই যিসমূহ চৰাই চিৰিকটিয়ে বাহ সাজিছিলে সেই চৰাই চিৰিকটিয়ে ইয়াৰ পৰা গুচি যোৱা দেখিবলৈ পাইছে কিছু দৃশ্য আমাৰ হাতত আহি পৰিছে বাহ সাজি থকা অৱস্থাতে আচলতে গছসমূহ কাটি দিয়া হৈছে আৰু সেই বাহ আহি পেলাই ভাগি এই বাহটো ভাগি চৰাই যিটো বাহ আছিলে চৰাই বাহটো ভাগি গৈছে আৰু তাৰ ভিতৰতে কণীসমূহ আমি প্ৰত্যক্ষ কৰিছিলোঁ অতি দুখ লগা দৃশ্য আৰু এই দৃশ্য এতিয়া সুলভ হৈ পৰিছে গোৱালপাৰা জিলাৰ কৃষ্ণাই নিকটৱৰ্তী যি শালপাৰা অঞ্চলক আৰু এনেধৰণে এতিয়া ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত যদে মদে কাটি তহিলং কৰা হৈছে শালগছসমূহ।